আজি হাই সেকেন্ডারি পরীক্ষার রিজাল্ট দিছে আর যখন রিজাল্ট ভাল হয়েছে তেওঁলোকলে মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা শুভকামনা জ্ঞাপন কৰিছোঁ। আমাক সৰুৰ পৰা এটা কথা শিকোৱা হয়, যদি আমি জীৱনত কিবা এটা কামত সফলতা অর্জন কৰিব লগা হয়, কিবা এটা কামত সাকসেছ পাব লগা হয়, তেতিয়াহলে আমি কষ্ট কৰিবই লাগিব, চেষ্টা কৰিবই লাগিব। যিটো কামত আমি সফলতা অর্জন কৰিব বিচাৰিছোঁ সেই কামটো আমি 100% দিবই লাগিব। লগ বন্ধুৰ লগত বেছি সময় কটাব নালাগে, বেছি ঘূৰা ফুৰা কৰিব নালাগে, ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ কথা। কিন্তু আমাৰ জীৱনত ফেইলিয়াৰৰ বিষয়ে কোনেও কেতিয়া একো কথা কৈ নাপালে, সকলোৱে আমাৰ সফলতাৰ বিষয়ে বিভিন্ন ধৰণৰ কথাবোৰ কৈ থৈ গুচি গ'ল। এটা কথা ভাবকচোন, যদি আমাক সৰুৰ পৰাই সফলতা অসফলতাৰ বিষয়ে জনালে হয় জীৱনটো কিমান সৰল হৈ পৰিল হয়। এইটো কথা এইটো জনাব লাগে যে সফলতা বিফলতা হৈছে মানুহৰ জীৱনৰ এটা অংশ। যদি তুমি জিকি গৈছা তেতিয়াহ'লে তুমি এখোজ আগুৱাই গৈছা, যদি তুমি হাৰি গৈছা তাৰ পৰা তুমি এটা নতুন শিক্ষা লোৱা। গতিকে যিসকলৰ পৰীক্ষাৰ ৰিজাল্ট বেয়া হৈছে তেওঁলোকলৈও মোৰ ফালৰ পৰা বহুত বহুত মৰম থাকিল। তোমালোকে আগৰ পৰীক্ষাসমূহ সুন্দৰকৈ দিবা, ভালকৈ দিবা, ভাল ৰিজাল্ট কৰি আগুৱাই যোৱা তাৰে কামনা কৰিছোঁ। ধন্যবাদ।